Assalamu alaikum. Good morning. পোন প্ৰথমে আমাৰ পৰিচয়টো দি লওঁ, তাৰপিছত আমি বাকী আমাৰ যি প্ৰগ্ৰাম আছে প্ৰগ্ৰামখিনি আমি ষ্টেপ বাই ষ্টেপ যিটো আগবঢ়াই লৈ যাওঁ। তো পোন প্ৰথমে আমাৰ আজি এই কলিমাৰী জাতীয় বিদ্যালয়ৰ হেডমাষ্টাৰ তথা সম্ভৱ ষ্টাফ আৰু কৰ্মচাৰীসকল আৰু এই স্কুলৰ আমাৰ অতি মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় আজি ভাবিছা যে আমাৰ স্কুলত এইটো কি হৈ আছে। হয়তো আগতে হোৱা নাই, আগতে হৈছিল নেকি এনেকৈ ধৰণৰ মানুহ আহিছিল? সেইটো কাৰণে আমি আজি আহিলোঁ প্ৰতিখন স্কুলতে আমি গৰু আৰু প্ৰতিখন স্কুলতে আমি যিমানটো পাৰোঁ মাকৰ দেউতাকে প্ৰগ্ৰাম কৰোঁ। আমি আহিছোঁ আজি ধুবুৰী চাৰি ঘাই ছাৰ্ভিচ এটা আছে, বাচ্চাবিলাকৰ যিটো ছাৰ্ভিচ দিয়ে, সৰু সৰু বাচ্চা যিবিলাক আছে আমাৰ একদম কম বয়সৰ পৰা আমি অশূন্য বয়সৰ পৰা ওঠৰ বছৰ বয়সলৈ, এই বয়সৰ যিটো আমাৰ ল'ৰা ছোৱালীবিলাক আছে, ল'ৰা ছোৱালীবিলাকৰ যিটো আমাৰ সমস্যা আছে, যিবিলাক শিশুবিলাকৰ যিবিলাক অধিকাৰ আছে বা শিশুবিলাকৰ যিবিলাক সমস্যা আছে, সমস্যাত ভোগে, তো সেইসকলৰ ওপৰত আমি সেৱা আগবঢ়াওঁ। আমাৰ চাইল্ড লাইন ছাৰ্ভিচটো সেইটোৱে, আৰু এই চাইল্ড লাইন যিটো ছাৰ্ভিচ ইয়াৰ আমাৰ নেশ্যনেল এটা হেল্পলাইন নাম্বাৰ আছে, যিটো গোটেই ভাৰতবৰ্ষত এই এটাই নাম্বাৰ আছে। এই নাম্বাৰটো হ'ল 1098। এইটো মনত ৰখাৰ কাৰণে মই এবাৰ কৈ দিছোঁ, দখল কৰা উদযাপিনে 1098 মনত থাকিব, কোৱাচোন এবাৰ নম্বৰটো 1098। এই নাম্বাৰটো কেতিয়া ফোন কৰিবা? যেতিয়া তোমালোকে নিজৰ ওচৰ চুবুৰীয়াত যদি বা নিজৰ আত্মীয় স্বজনৰ মাজত যদি কাৰোবাৰ দেখা যে 18 বছৰৰ তলৰ যোনবিলাক ল'ৰা বা ছোৱালী কম বয়সত বিয়া দিয়া বাল্য বিবাহ বুলি কয়, তাৰপিছত হ'ল শিশু শ্ৰমিক, এই সৰু সৰু বাচ্চাবিলাক যে কোনোবা দোকানত হওক, চাহ দোকানত হওক, কোনোবা জেগাত হওক, ছোৱালীবিলাক যে আছে, ছোৱালীবিলাকৰ 18 বছৰ বয়স নোহোৱাৰ আগত যদি ইহঁতে ঘৰৰ পৰা হওক বা নিজে ফলুৱাই যাই পেলাই হওক, নিজে ইচ্ছাই হওক, যদি বিয়া পাতি লয়, তেতিয়া সেইটোক আমি বাল্য বিবাহ কওঁ ছোৱালীৰ ক্ষেত্ৰত। আৰু ল'ৰাবিলাক যিবিলাক আছে, ল'ৰাৰ ক্ষেত্ৰত হ'ল 21 বছৰৰ তলৰ যিবিলাক আমাৰ ল'ৰা আছে, সেই ক্ষেত্ৰত যদি বিয়া পাতে 21 বছৰৰ তলত, তেতিয়াহ'লে সেইটো হ'ব যিটো নিৰ্যাতন কৰা হয় শাৰীৰিকভাৱে, মানে কৈছোঁ যে কোনোবা ঘৰত হওক বা কোনোবা বন্ধুবৰ্গই হওক বা কোনোবা স্কুলতে হওক, যদি বেয়াকে মাৰধৰ কৰিছে বা বেয়া ভাষা যদি ব্যৱহাৰ কৰিছে বা মানসিকভাৱে যদি কিবা মানে অতিমাত্ৰা যিটো চাপ দিয়ে, কিন্তু তোমাৰ পঢ়াৰ ক্ষেত্ৰত হয় যিবিলাক এটা শাৰীৰিক মানসিক দুটাই আমাৰ এটা কথা আহে, যিবিলাক কোনোবা জেগাত ওচৰ চুবুৰীয়া হওক বা নিজৰ আত্মীয় স্বজন হওক, বন্ধুবৰ্গই হওক, সহশ্ৰেণীৰ মানুহে হওক, যদি কেতিয়াবা তোমালোকে সৰু সৰু আছা কেতিয়াবা মানে সেইবিলাক কথা বুজি নোপোৱা যে আমাক কোনখিনিত ধৰিলে আমি বেয়া পাওঁ বা কম অনুভৱ কৰোঁ, লাজ পাওঁ, এইবিলাক বস্তু যদি কোনোবা যদি কৰে, যেনেকৈ তোমাৰ ধৰক মুখত ধৰি দিলে বা ওঠত ধৰি দিলে, ছোৱালী হওক ল'ৰা হওক